কি গল নহয়, খাবা নে এতিয়া গম কৰি দিলে? অঁ গম কৰি দিয়া, সেইখিনি খাম আৰু খাই দিনটো জিৰাম। আজি এক তাৰিখ দোকান নুখুলো নহয়। হ'ব দিয়া, গম কৰি দিম। আজি দোকান নুখোলা যেতিয়া টেনচন নাই। এই কথা এটা ভাবিছিলোঁ, এই ধুনু ডালিম গোটৰ স্কুলো নাই এতিয়া, উইণ্টাৰ ভেকেশ্যন দিছে। ক'ৰবালৈ ফুৰিব গ'লে ভাল লাগিলে হয় আমাৰ, দুই তিনিদিন দোকানখন লাগিলে বন্ধ হ'লেও ভাল লাগিলে হয় ফুৰিলে। ভাবিছিলোঁ ফুৰিবলৈ ক'ৰবাত যাম বুলি। ইমান ঠাণ্ডাখনত মোক ক'ত ফুৰিবলৈ যাবা কোৱাচোন? কি কোৱাচোন, জগা নাম ভাবা নাই নহয়। এনেই মানে কথাটো কৈছোঁহে, মনত মানে ভাবিছোঁ আৰু ক'ৰবাত যোৱাৰ কথা। বাইদেউকো মই কৈছিলোঁ, বোলো সেই গোটেইকেইটাই মেইন ক'ৰবাত ফুৰি আহিলে ভাল লাগিলে হয় বুলি। ৰ'বা, তেনেহ'লে ভাবোঁ। ফুৰিব গ'লে আকৌ টকা পইচা অলপ খৰচো হ'ব, আৰু কিমান ঠাণ্ডা দেখিছানে নাই। ইমান ঠাণ্ডা যে ফুৰিব যোৱা কথাটো বাৰু ভাল হ'বনে? উইণ্টাৰ ভেকেশ্যন দিলে মানুহে ফুৰিবলৈ যায়হে। ইমান ঠাণ্ডা পৰিছে আকৌ তুমি কি বুজি পাবানো? আমিহে বুজি পাওঁ কিমান ঠাণ্ডা পৰিছে। তোমালোকৰ লেডিজবিলাকৰ দেখোন ঠাণ্ডাই নালাগে, সেইদিনাখন বিয়া খাবলৈ গ'লা আয়ো চুৱেটাৰ দুটা নিপিন্ধাকে। নেকি বেছিয়ে হ'ল, সেইদিনাখন আৰু বিয়া খাবলৈ যোৱা নাছিলোঁ, প্ৰায় বজাৰলৈ গৈছিলোঁ। সেইডোখৰ পৰা এইডোখৰ খোজকাঢ়োঁতে যিহে গৰম উঠে, নিজেতো খোজকাঢ়ি পোৱাই নাই, কি গম পাবানো। মইহে খোজকাঢ়ি পাইছোঁ, মইহে খোজকাঢ়ি খোজকাঢ়ি বজাৰলৈ যাওঁ, কেনেকুৱা গৰম উঠে আকৌ খোজকাঢ়ি দিলে। তুমি আকৌ গাড়ীত যোৱা মানুহ, আকৌ ক'ৰ পৰা তোমাৰ সেই গৰমডাল লাগিবনো? ই হ'ল বুলি আৰু এইটো পুমা পৰিছে পাই লিলি, পাহৰি গ'লা নি? ইমান ঠাণ্ডা আৰু খোজকাঢ়ি দিয়াৰ পিছত তোমাৰ যে ক'ৰ পৰা গৰমটো উঠে আৰু, তেজ গৰম তোমাৰ। হ'ব দিয়া, বেছি বকি থাকিব নালাগে, তুমি এক্স হাজবেণ্ডৰ লগত কথা পাতাচোন এই ক'ৰবাত ফুৰিবলৈ যোৱাৰ কথা। হ'ব দিয়া, মই কথাটো পাতি চাম বাৰু। এই যোৱাচোন, ভোকো লাগিছে মোৰ, গাহৰিখিনি গৰম কৰি দিয়াগৈ, অলপ ভাত খাই লওঁ। অঁ ৰ'বা, মই সেইখিনি গৰম কৰি পিনি ভাতকেইটামান বাঢ়ি দিওঁ, আহা তুমি। যোৱা তুমি যোৱা গৰম কৰাকৈ, মই এই মিহিদালত কথাটো পাতি পিনে পটককৈ পাকঘৰলৈ গৈ আছোঁ খাবলৈ। হ'ব আহা, বেছি দেৰি নকৰিবা আকৌ, কথাটো পাতি পিনে পাকঘৰলৈ আহিবা, এইখিনি গৰম হওঁতে বেছি সময় নালাগে নহয়। দিনটো আজি এলাই এলাই লাগিব, আজি দোকান নাই নহয়। যাওঁ মই কথাটো পাতি আহোঁগৈ, ফুৰিব জুৰিব যোৱা কথাটো, ইমান ঠাণ্ডাটো মোৰ কিন্তু বেছি মন নাই ফুৰিবলৈ যাবলৈ, উপায় নাই হ'লেও আৰু, লিলিয়ে সুধিব কৈছে যেতিয়া সুধিয়ে আহোঁ কথাটো। দেখিলা, চাওঁতে চাওঁতে গোটেই বছৰটো পাৰ হ'ল, 2022 চন সোমালেহি, আকৌ চাওঁতে চাওঁতে 2022 যাব, আকৌ 2023 চন সোমাব। দিনকেইটা যে ইমান সোনকালে সোনকালে গৈ আছে, তোমালোকো বহুত ডাঙৰ হৈ গ'লা চিনু ডালিম গুটি। অ' ডাঙৰ পাপা, 2022 চন হৈছেহে, কেনেকৈনো 23 চন হ'ব এতিয়া, বহুত দিন আছে। আইঅ বোপাই, দেখাতহে লাগিছে তোমাৰ বহুত দিন আছে বুলি, সময়কেইটা কেনেকৈ পাৰ হৈ গৈছে একো ধৰিব নোৱাৰি। দেখিছা, চাওঁতে চাওঁতে 2021 চনটো কেনেকৈ গুচি গ'ল। অ' ডাঙৰ পাপা, যেতিয়া 2023 চন আহিব তেতিয়া মই ডালিমগুটি বাৰ নিচিনা ডাঙৰ হৈ যাম ন, বহুত ডাঙৰ হৈ যাম। তুমি ডাঙৰ হ'লে ময়ো ডাঙৰ হ'ম, ময়ো অহা বছৰ আৰু তোমাতকৈ বেছি ডাঙৰ হৈ যাম। ওদালিম কিবা, তুমি আগত ডাঙৰ নোহোৱা, আগত মই ডাঙৰ হ'ম আৰু পিছত তুমি ডাঙৰ হ'বা। ই নহয়, মইহে তোমাতকৈ ডাঙৰ, মইহে আগত ডাঙৰ হ'ম, তাৰপিছত তুমি ডাঙৰ হ'বা। ৰ'বা তেনেহ'লে, অ' ডাঙৰ পাপা, ডালিমগুটি বা আগত ডাঙৰ হ'বনে মই আগত ডাঙৰ হ'মনো? তোমালোক দুটাই সমানে ডাঙৰ হ'বা, ডালিমগুটি বা সমানে ডাঙৰ হ'ব, তুমিও সমানে একেলগে ডাঙৰ হ'বা, কোনো আগত ডাঙৰ নহয়, কোনো পিছত ডাঙৰ নহয় দেই, হ'বনে এতিয়া? দেখিছা ডালিমগুটি বা, তোমাৰ লগত ময়ো সমানকৈ ডাঙৰ হ'ম, তুমিও ডাঙৰ হ'বা, ময়ো ডাঙৰ হ'ম। অঁ আমাৰ সৈন্য দুটা ইয়াতে মানে। অ' মিহিদা, এই সৈন্য দুটাৰ লগত কি মেল মাৰি আছে? বহিম ৰ'ব, ইমান এলা এলা লাগিছে, আজি দোকান নাই নহয়, দিনটো একদম টোপনি ধৰি থাকিব আৰু মোৰ। ধুনু ডালিমগুটি যোৱা,
আৰ্ট চাৰ্ট কৰি থাকাগে, অকণমান পঢ়ি থাকাগে। আজি বছৰৰ 1 তাৰিখ, চাওঁতে চাওঁতে কিন্তু গোটেই বছৰটো পাৰ হৈ যায় দেই। সময় কিন্তু নষ্ট কৰিব নালাগে, যোৱা পিছত খেলি থাকিবাগে, অকণমান পঢ়ি লোৱা। হ'ব পাপা, ব'লা ডালিম গুটিবা, আমি পঢ়োগে। অ' মিহিদা, সেই কথা এটা আলোচনা কৰিবলৈ আহিলোঁ আপোনাৰ ওচৰলৈ। অ' মিহিদা, বুলিয়ে কৈছিলে মানে সেই ক'ৰবালৈ ফুৰিবলৈ যোৱা কথা আৰু। ডালিম গুটি আৰু ধুনু স্কুল বন্ধ যে, কৈছে উইণ্টাৰ ভেকেশ্যনত মানুহে ফুৰিবলৈ যায়হে বুলি। মই কৈছোঁ দোকান এৰি যোৱাটো দিগদাৰ হ'ব অকণমান, তথাপিও কৈছে আৰু সেই ভাবি লোৱাচোন বোলো আপোনাৰ লগত সেই আলোচনাটো কৰি ল'ব কৈছে, মানে যাব পাৰিম নে নোৱাৰিম। বঢ়িয়া হৈছে পখিলাটো, তুমি বহুত ধুনীয়াকৈ বনাইছা ডালিম গুটিবা, কিন্তু মই এনেকুৱা পখিলা বনাব নাজানো, মোক শিকাই দিবা দেই ডালিম গুটিবা। মই তোমাক পখিলা বনোৱা শিকাই দিম ধুনু ভাইটি। অ' ডালিম গুটিবা, তোমাৰ বাৰ্থডেত মই এনেকুৱা বহুত ডাঙৰ কাৰ্ড এখন বনাই দিম দেই, এনেকুৱা পখিলা লগাই দিম আঠা দি। তোমাৰ বাৰ্থডেত ময়ো বহুত ডাঙৰ কাৰ্ড এখন বনাই দিম, বাৰ্থডে কাৰ্ড। অ' ডালিম গুটিবা, হ'ব তুমি মোৰ কাৰ্ডখন চোৱাচোন, চব ঠিক হৈ আছেনে? মই এখন কাৰ্ড পাপাক দিম, মাক দিম, ডাঙৰ মাক দিম, চবকে দিম। চব ঠিকেই আছে ধুনু ভাইটি, ভাল হৈছে। ধুনু, ডালিম গুটি, মেগী খাবলৈ মাতিব আহিছোঁ দেই, তোমালোকে কি কৰি আছা? আমি কাৰ্ড বনাই আছোঁ, গ্ৰীটিং কাৰ্ড বনাই আছোঁ, হেপি নিউ ইয়েৰ কাৰ্ড। অঁ মা, ডালিম গুটিবা আৰু মই হেপি নিউ ইয়েৰ কাৰ্ড বনাই আছোঁ, তোমাক দিম, পাপাক দিম, ডাঙৰ মাক দিম, চবকে দিম হেপি নিউ ইয়েৰ কাৰ্ড। মা, বৰ ভাল নাছিল দুটা দেই, কাগজ কাটি কাটি তোমালোকে লেতেৰা নকৰিবা দেই, মই কৈছিলোঁ যে সেইদিনাখন ডাষ্টবিনৰ ভিতৰত পেলাবা দেই। বা বহুত ধুনীয়া কাৰ্ড বনাইছে দেই ধুনু ডালিম গুটি, বহুত ভাল ল'ৰা ছোৱালী, মই ধুনু ডালিম গুটিক কিণ্ডাৰ জইন দিম দেই। অ' মা, নেপেলাওঁ, ডাষ্টবিনৰ ভিতৰত পেলাম। হ'ব ধুনু ডালিম গুটি, এই তোমালোকৰ সেই কাৰ্ড বনোৱা হ'ল যদি আহা, মেগীখিনি খাই ল'বাহি, ঠাণ্ডা হৈ যাব নহ'লে। অ' মা, হৈ গ'ল কাৰ্ড, লোৱা নিউ ইয়েৰ কাৰ্ড, হেপ্পী নিউ ইয়েৰ মা। অ' মা, মোৰো কাৰ্ড বনোৱা হৈ গ'ল, লোৱা মোৰ কাৰ্ড, হেপ্পী নিউ ইয়েৰ সৰু মা। থেংক ইউ, হেপ্পী নিউ ইয়েৰ ধুনু ডালিম গুটি। অ' মা, মোৰ কাৰ্ডখন ভাল আছেনে ডালিম গুটি বা কাৰ্ডখন ভাল আছে বেছি? তোমাৰ দুটাৰ কাৰ্ডে ভাল আছে দেই, দুটাৰে বহুত ধুনীয়া হৈছে। থেংক ইউ মা। হ'ব আহা এতিয়া, কাৰ্ড বনোৱা হ'ল যদি, মই এই মেগী বাঢ়িলোঁ দেই, ঠাণ্ডা হৈ যাব নহ'লে, আহা আহা। অ' ডালিম গুটি বা, দেখিলা তোমাৰ কাৰ্ডখনো ভাল হৈছে বুলি কৈছে মায়ে, মোৰ কাৰ্ডখনো ভাল হৈছে বুলি কৈছে। তোমাৰ কাৰ্ডখনো ভাল হৈছে, মোৰখনো ভাল হৈছে, ব'লা আমি মেগী খাওঁগে আৰু কাৰ্ডবোৰ পাপাহঁতক দিওঁগে। অঁ ব'লা ডালিম গুটি বা। ধুনু ডালিম গুটি, মায়ে মাতি পঠিয়াইছে দেই, কিন্তু মেগী দিছে তোমালোকক, ব'লা। অ' পাপা, ডালিম গুটি বা আৰু মই হেপ্পী নিউ ইয়েৰ কাৰ্ড বনাইছোঁ, লোৱা। বাপৰে, বৰ ধুনীয়া কাৰ্ড বনাই দিলে অ' ধুনু ডালিম গুটিয়ে। হেপ্পী নিউ ইয়েৰ পাপা। দেই মোৰ ল'ৰা ছোৱালী দুটা, ইমান ধুনীয়াকৈ কাৰ্ড বনাইছা, মোৰ বহুত ভাল লাগিছে কিন্তু দেই। আজিকালিতো ল'ৰা ছোৱালীবিলাকে এনেকুৱা কাৰ্ড নবনায়, চব এইবোৰ সেই দোকানৰ পৰাহে কিনে, আচলতে আমিও আগতে এনেকুৱাই বনাইছিলোঁ গ্ৰীটিং কাৰ্ডবোৰ, বহুত ভাল লাগিছে দেই মোৰ। থেংক ইউ পাপা।
এতিয়া? মায়ে মেগী খাবলৈ মাতি পঠিয়াইছে মোক। তোমালোকক বোলে মাতি গৈছিলে, তোমালোকে অহাই নাই, সেইকাৰণে মোক পঠিয়াই দিছে তোমালোকক মাতিবলৈ। আহা আহা, মেগী ঠাণ্ডা হ'বগৈ। ব'লা দালিমগুটিবা, মেগী খাব যাওঁ। অঁ ব'লা দুনু ভাইটি।